বিষাদযোগ কথাগীতাৰ পৰা শ্ৰী ভট্টদেৱ। ধৃতৰাষ্ট্ৰে সঞ্জয়ক প্ৰশ্ন কৰন্ত। ধৃতৰাষ্ট্ৰই সঞ্জয়ক প্ৰশ্ন কৰিলে, হে সঞ্জয়, মোৰ পুত্ৰ হ'ব, পাণ্ডু পুত্ৰ হ'ব, ধৰ্মভূমি কুৰুক্ষেত্ৰত যুদ্ধ ইচ্ছাই মিলিত হোৱা কি কৰ্ম কৰিলা, আত মোক কহা। হে সঞ্জয়, মোৰ পুত্ৰ হব, পাণ্ডু পুত্ৰ হব, সকলোৱে মিলি ধৰ্মভূমি কুৰুক্ষেত্ৰত যুদ্ধৰ ইচ্ছাৰে লগ হৈ কি কৰিলে এতিয়া মোক কোৱা। সঞ্জয়ে কহন্ত, সঞ্জয়ে ক'লে, জানা ৰাজা, পাণ্ডৱৰ সেনা হব বেহুৰূপে ৰহিবাক দেখি তোমাৰ পুত্ৰ দুৰ্যোধন দ্ৰোণাচাৰ্য সমীপক যায়া বুলিব লাগিলা। জানা ৰজা, পাণ্ডৱৰ সেনা হব বেহুৰূপে ৰৈ থকা দেখি তোমাৰ পুত্ৰ দুৰ্যোধনে দ্ৰোণাচাৰ্যৰ ওচৰলৈ গৈ ক'বলৈ ধৰিলে, হে আচাৰ্য, পাণ্ডৱ হবৰ বিশ্বৰ সেনা দেখা, হে আচাৰ্য, পাণ্ডৱসকলৰ ইমান ডাঙৰ সেনা দেখা বা চোৱা, ধ্ৰুপদৰ পুত্ৰ শিষ্য ধৃষ্টদুম্নে বিহু পাতি আছে, ধ্ৰুপদৰ পুত্ৰ ধৃষ্টদুম্নই বিহু সাজি ৰৈ আছে, ভীমাৰ্জুন সম মহা ধনুৰ্ধৰ হ'ব আছে, ভীমাৰ্জুনৰ দৰে ডাঙৰ ধনুৰ্ধৰ সকলো আছে, তাৰ নাম শুনা, তেওঁলোকৰ নাম শুনা, সাত্যকী, বিৰাট, চেকিতান, কাশীৰাজ, পুৰুজিত, কুন্তিভোজ, যুধামন্যু, দ্ৰৌপদীৰ পাঁচপুত্ৰ, প্ৰতিবিন্ধাদি, আৰা হব মহাৰথী, তেওঁলোকৰ নাম শুনা, সাত্যকী, বিৰাট, চেকিতান, কাশীৰাজ, পুৰুজিত, কুন্তিভোজ, যুধামন্যু, দ্ৰৌপদীৰ পাঁচপুত্ৰ, প্ৰতিবিন্ধ আদি সকলোৱে মহাৰথী, তাৰ লক্ষণো শুনা, তেওঁলোকৰ লক্ষণো শুনা, যি একদশ সহস্ৰ ধানুকিক যুঁজৈ তাক মহাৰথী বুলি, যোনে দহ সহস্ৰ ধনুৰ লগত যুদ্ধ কৰে তেওঁক মহাৰথী বুলি কোৱা হয়। আমাৰ সৈন্যৰ যি যি বিশিষ্ট সেনাপতি হ'ব তাকো কওঁ, আমাৰ সৈন্যৰ যি যি বিশিষ্ট সেনাপতিসকল আছে তেওঁলোকৰো কওঁ, তুমি সাৱধানে শুনা, তুমি সাৱধানে শুনি থাকা। গুৰু দ্ৰোণ, ভীষ্ম পিতামহ, কৰ্ণ মহাৰথী, কৃপা অগ্ৰগণী, অশ্বত্থামা, বিকৰ্ণ, সুমদত্ত পুত্ৰ ভূৰিশ্ৰৱা। গুৰু দ্ৰোণ, ভীষ্ম পিতামহ, কৰ্ণ মহাৰথী, কৃপ অগ্ৰগণী, অশ্বত্থামা, বিকৰ্ণ, সুমদত্তৰ পুত্ৰ ভূৰিশ্ৰৱা। আনু বিস্তৰ বিৰহব মূৰ অৰ্থে প্ৰাণক এৰিবে ইচ্ছা কৰিছে, আন বহুতো বীৰে মোৰ কাৰণে প্ৰাণ ত্যাগ কৰিবলৈ ইচ্ছা কৰিছে, হবে নানা অস্ত্ৰত নিপুণ, হবে যুদ্ধত বিশাৰদ, সকলোৱে নানান অস্ত্ৰত নিপুণ আৰু যুদ্ধৰ বিশাৰদ, এই বীৰসব যুক্ত হুইতেও ভীষ্ম সেনাপতি সৰ্বত্ৰভাৱে ৰাখিতেও আমাৰ একাদশ অক্ষৰহিণী সেনায়ো পাণ্ডৱৰ সমে যুঁজিয়ে সমৰ্থহীন প্ৰকাশ নকৰিলা, এই বীৰসকল যুক্ত হওঁতেও ভীষ্ম সেনাপতি সকলোতে একেভাৱে ৰাখি আমাৰ একাদশ এক অক্ষৰোহণী অৰ্থাৎ 21,870 ৰথ, হাতী আৰু 65,610 ঘোঁৰা আৰু 109,350 পদাতিক বীৰ যেতিয়া একেলগে অৰ্থাৎ হাতী, ৰথ, ঘোঁৰাৰ পিঠিত খোজকাঢ়ি একেলগে যেতিয়া এই সংখ্যাৰ বীৰসকল যায় সেই সংখ্যাৰ বীৰসকলক অক্ষৰোহণী সেনা বুলি কোৱা হয়। ইয়াত একাদশ মানে 21 তেনেকুৱা অক্ষৰোহণী সেনা পাণ্ডৱৰ লগত যুঁজিবৰ কাৰণে সমৰ্থ প্ৰকাশ কৰা নাই। ই 7 অক্ষৰোহণী
পাণ্ডৱ সেনা ভীম মাত্ৰ ৰক্ষিতে হুয়া আমাক যুঁজিবে সামৰ্থ্য সেনা প্ৰকাশ কৰে। সাত অক্ষৰহণী সেনাৰে ভীমে যুঁজিবলৈ আমাৰ লগত সামৰ্থ্য প্ৰকাশ কৰে। এতেকে তুৰাসবে সাৱধানে যুদ্ধভূমিত থাকি ভীষ্মক ভালমতে ৰক্ষা কৰিবা। গতিকে তোমালোকে সাৱধানে থাকি যুদ্ধভূমিত ভীষ্মক ভালমতে ৰক্ষা কৰিব লাগিব। অৰ্থাৎ একাদশ অক্ষৰহিণী সেনাৰ সৈতে কৌৰৱে পাণ্ডৱৰ লগত যুদ্ধ কৰিবলৈ সাহ কৰা নাই, কিন্তু সাত অক্ষৰহিণী সেনাৰে ভীমৰ সৈতে পাণ্ডৱ সেনাই যুঁজিবলৈ সমৰ্থ প্ৰকাশ কৰিছে। আৰু তেওঁলোকে জানে যে ভীষ্ম যেতিয়ালৈকে তেওঁলোকৰ হাতত আছে, কৌৰৱ পক্ষৰ হাতত আছে, তেতিয়ালৈকে কৌৰৱৰ কোনো বিপৰ্যয় নহয়। সেইকাৰণে থাকি তেওঁৰ লগত যুদ্ধ কৰিবলৈ তেওঁক ৰক্ষা কৰি যুদ্ধ কৰিবলৈ কৈছে। সন্মুখে যুঁজিতে কেহো যেন পাছত প্ৰহাৰ নকৰে, যে সন্মুখৰে যুঁজ কৰোঁতে কোনেও যাতে পাছৰ পৰা তেওঁ আক্ৰমণ নকৰে। ভীষ্মক জীৱনে আমাৰ জীৱন, ভীষ্মৰ জীৱনেই আমাৰ জীৱন। এমনে বহুমান যুক্ত বচন ৰজাৰ শুনি মহাপ্ৰতাপী কুৰুবীৰ ভীষ্মে ৰজাক সুৰক্ষিত কৰিতে সৰ্বপ্ৰাণীৰ ভয়ংকৰ সিংহ সদৃশ মহানাদ কৰিলা। এনেকুৱা কথা শুনাৰ পাছত মহাপ্ৰতাপী কুৰুবীৰ ভীষ্মই ৰজাক আনন্দ কৰি সৰ্বপ্ৰাণীৰ ভয়ংকৰ সিংহৰ সদৃশ মহা ডাঙৰ এটা চিঞৰ মাৰিলে। সিংহ সদৃশ মহানাদ কৰিলা, সিংহৰ দৰে এটা ডাঙৰ চিঞৰ মাৰিলে। উচ্চ কৰি শংখ বজাইলা, উচ্চ স্বৰত শংখ বজালে। এমনে সেনাপতি ভীষ্মৰ যুদ্ধ হ'ব দেখি সকলো ঠাইতে শংখ, হেৰি, আনক, কুমুখ আদি নানা বাদ্য বজাইল, তাৰ মহাশব্দ ভৰিল। এনেকৈ সেনাপতি ভীষ্মই যুদ্ধৰ ঘোষণা কৰা দেখি, যুদ্ধৰ উৎসৱ কৰা দেখি সকলো ঠাইতে শংখ, ভেৰি, আনক, গুমুখ আদি নানা বাদ্য বাজিবলৈ ধৰিলে আৰু ডাঙৰ শব্দ হ'ল। আবে পাণ্ডৱসকলৰ যুদ্ধোৎসৱ শুনা, এতিয়া পাণ্ডৱসকলৰ যুদ্ধৰ উৎসৱ শুনা। শুক্লবৰ্ণ চাৰি হয় মহাৰথত উঠি কৃষ্ণাৰ্জুনে দিব্য শংখ বাইল, তাৰ নাম শুনা। শুক্লবৰ্ণৰ ৰথত উঠি কৃষ্ণ অৰ্জুনে দিব্য শংখ বজালে, তাৰ নাম শুনা। কৃষ্ণ পাঞ্চজন্য শংখ ফুংকিলা, অৰ্জুনে দেৱদত্ত শংখ ফুংকিলা। কৃষ্ণই পাঞ্চজন্য শংখ বজালে আৰু অৰ্জুনে দেৱদত্ত শংখ বজালে। পৌণ্ড্ৰক নামৰ মহাশংখ ভীমে ফুংকিলা, বজালে। অনন্ত নামৰ মহাশংখ যুধিষ্ঠিৰে বজাইলা, নকুলে সঘোষ নামে শংখ বাইলা, সহদেৱে মণিপুষ্পক ধ্বনি কৰিলা আৰু মণিপুষ্পকৰ শব্দ কৰিলা। কাশীৰাজ, সাত্যকী, ধৃষ্টদ্যুম্ন, বিৰাট, দ্ৰৌপদ, দ্ৰৌপদীৰ পাঞ্চপুত্ৰ, সুভদ্ৰাৰ পুত্ৰ অভিমন্যু আৰাসবে পৃথক পৃথকে শংখ বাইলা। কাশীৰাজ, সাত্যকী, ধৃষ্টদ্যুম্ন, বিৰাট, দ্ৰৌপদী, পাঁচপুত্ৰ ধ্ৰুপদ, সুভদ্ৰাৰ পুত্ৰ অভিমন্যু আদি সকলোৱে পৃথকে পৃথকে শংখ বজালে। সেই শংখৰ মহাশব্দ আকাশ পৃথিৱী সমে দশদিশ পুৰি কৌৰৱ সৈন্যৰ মহাভয় জন্মাইলা, হৃদয় বিদাৰ কৰিলা। সেই শংখৰ মহাশব্দ আকাশ পৃথিৱী সকলো দশোদিশে কৌৰৱৰ সৈন্যক মহাভয়ৰ সৃষ্টি কৰালে, হৃদয় বিদাৰ কৰি পেলালে, হৃদয়ত ছেদ ভেদ কৰি পেলালে। পিছে কপিধ্বজ অৰ্জুনে কৌৰৱ সৈন্যক যুদ্ধ সন্মুখ দেখি
অস্ত্রবিস্ত্রিয়ে পুড়িবে লাগিল। কিন্তু কপিধ্বজ অর্জুনে, অর্থাৎ যার হাতত বান্দরৰ চিহ্ন সম্বলিত পতাকা আছে তেওঁকে কপিধ্বজ বুলি কোৱা হয়, আৰু এই অর্জুনেই কৌৰৱৰ সৈন্যক যুদ্ধত সন্মুখত দেখা পায়, তেওঁ অস্ত্ৰ কেনেকৈ ধৰিব তাকে ভাবি তেওঁৰ অন্তৰ পুৰিবলৈ ধৰিলে। গান্ধীব ধনু ধৰি ঋষিকেশ ভগৱন্তক এৰি এই বাক্য বুলিলা। গান্ধীবধাৰী অৰ্জুনে ভগৱন্তক ক'বলৈ ধৰিলে, হে অচ্যুত, এই উভয় সেনাৰ মধ্যত মূৰ ৰথক ৰাখিও। হে ভগৱান, হে অচ্যুত, এই উভয় সেনাৰ মাজত মোৰ ৰথখনক ৰখোৱা। যাৱে জোৱান্তা বীৰ হব কচায়ো, যিহেতু যুঁজ কৰিম এই বীৰসকলক মই চাওঁ। বুলিবা তুমি যুজন তাহে যুদ্ধ চোৱা নোহা, তাতো শুনা, তুমি যুদ্ধৰ যুঁজিবৰ কাৰণে যুদ্ধ চাবা আৰু মোক এতিয়া তাৰ মাজত ৰখোৱা আৰু মই ক'ম শুনা, মই কাৰো সমে যুদ্ধ কৰিম, মই কাৰ লগত যুদ্ধ কৰিম। দুৰ্বুদ্ধি দুৰ্যোধনৰ প্ৰীতি কৰিবাক ইচ্ছাই যি যি বীৰ হ'ব আহি আছে তাৰাক চায়ো। দুৰ্বুদ্ধি দুৰ্যোধনক আনন্দিত কৰিবৰ ইচ্ছা কৰি যিসকল বীৰ আহিছে তেওঁলোকক চাওঁ। তাৱত দুয়ো সেনাৰ মধ্যত ৰথক ৰাখিবা, গতিকে দুই সেনাৰ মাজত এই ৰথখন ৰাখা। সঞ্জয়ে ক'লে, জানা ৰাজা, অৰ্জুনৰ এই বাক্য শুনি শ্ৰীকৃষ্ণে সকলো ৰজাৰ মধ্যত ভীষ্ম দ্ৰোণ সন্মুখত ৰথক ৰাখি বুলিব লাগিলা। জানা ৰাজা, অৰ্জুনৰ এই কথা শুনি শ্ৰীকৃষ্ণই সকলো ৰজাৰ মাজত ভীষ্ম দ্ৰোণ সন্মুখত ৰথখনক ৰাখি ক'বলৈ ধৰিলে, হে পাৰ্থ, কুৰুবীৰ সবক চাক্ষু মেলি দেখা। হে পাৰ্থ, কুৰুবীৰসকলক ভালকৈ চকু মেলি চোৱা। তাতে অৰ্জুনে পিতৃব্য পিতামহ আচাৰ্য মাতুল ভাতৃ পুত্ৰ পৌত্ৰ সখী শহুৰ সুহৃদ সবক দুই সেনাত দেখিলা। তাত অৰ্জুনে পিতৃতুল্য পিতামহ আচাৰ্য মাতৃৰ বংশৰ মাতুল ভাতৃ পুত্ৰৰ পৌত্ৰ সখী শহুৰ সুহৃদ সবক দুই সেনাতে দেখা পালে। সেই সকল বন্ধু হব যুদ্ধক ইচ্ছাই সন্মুখে থাকিবাৰ দেখি পৰম কৃপায়ে ব্যাপ্ত হোৱা মহাদুখে শ্ৰীকৃষ্ণক বুলিলা, সেইসকল বন্ধুৰ লগত যুদ্ধ ইচ্ছাই সন্মুখমৰে থকা দেখি পৰম কৃপাৰে তেওঁ ব্যাপ্ত হ'ল, দুখিত হ'ল আৰু মহাদুখেৰে তেওঁ কৃষ্ণক ক'লে, হে কৃষ্ণ, এই জ্ঞাতিসপ যুঁজিতে ইচ্ছাই যুদ্ধত উপস্থিত দেখি মূৰ কৰচ চৰণাদি ভাগি যায়। হে কৃষ্ণ, এই জ্ঞাতিসকলক যুদ্ধৰ ইচ্ছাৰে যুদ্ধত উপস্থিত হোৱা দেখি মোৰ হাত ভৰি আদি ভাগি গৈছে, মুখ শুকাই গৈছে, শৰীৰো কাম্পে, শৰীৰ কঁপি গৈছে, ৰুমু শিহৰত নোম শিয়ৰি গৈছে। দেখ, গান্ধীব ধনু হাতৰ খহি পৰে, চোৱা, গান্ধীব ধনু মোৰ হাতৰ পৰা খহি পৰিছে, চৰ্মু তাপ কৰে, মোৰ লাজ আৰু দুখ লাগিছে। আচুক যুঁজিবে আগত ৰহিবে নাপাৰোঁ, মনো মহাভ্ৰম হয়, বিমংগল হ'ব দেখোঁ, এওঁলোকৰ লগত যুদ্ধ কৰিব মই নোৱাৰোঁ, মোৰ মনত মহাভ্ৰম হৈছে আৰু বিমংগল, যিখিনি মোৰ মংগল নহয় অমংগলখিনিহে মই দেখা পাওঁ। ওপৰত শগুণ ফুৰে, ওপৰত শগুণ উৰি আছে, শৃগালো আৰাৱ কৰে, শিয়ালেও চিঞৰি আছে, যুদ্ধত স্বজন বধে কিছু ফলকনে দেখোঁ, যুদ্ধত আত্মীয়ৰ মৃত্যুৱে একো ফল দিয়া মই দেখা নাপাওঁ। বিজয়কো আকাংক্ষা নকৰোঁ, বিজয়ৰো মই ইচ্ছা নকৰোঁ, ৰাজ্যক ইচ্ছা নাই, ৰাজ্যৰো মোৰ ইচ্ছা নাই,
সুখকো নবাঞ্ছো, সুখকো মই ইচ্ছা নকৰোঁ। হে গোবিন্দ, হে ভগৱান, আমাৰো ৰাজ্য ভোগত কিবা প্ৰয়োজন, আমাৰ ৰাজ্য ভোগ কৰাৰ কি প্ৰয়োজন? যি বন্ধু হ'বৰ অৰ্থে আমাৰো ৰাজ্য ভোগ ইচ্ছা কৰি সেই বন্ধু হ'ব প্ৰাণত্যাগক অংগীকাৰ কৰি যুদ্ধত উপস্থিত হৈ আছে তাক শুনা। যি বন্ধুসকলৰ অৰ্থে আমাৰ ৰাজ্য ভোগ কৰিবৰ ইচ্ছা কৰি যিসকল বন্ধুৰ প্ৰাণত্যাগৰ অংগীকাৰ কৰি আমি যুদ্ধত উপস্থিত হৈ আছোঁ তাক মই কওঁ শুনা। আচাৰ্য, পিতৃব্য, পিতামহ, মাতুল, শহুৰ, শাল্যা সম্বন্ধী হ'ব। আচাৰ্য পিতৃবংশৰ সকল, পিতামহ ভীষ্ম, মোৰ মাতৃৰ পৰিয়ালৰ, শহুৰৰ শৈলা সম্বন্ধীয় সকলোকে মই যুদ্ধ কৰিবৰ কাৰণে উপস্থিত হৈছোঁ। আৰা যদি আমাক মাৰে তথাপি আমি তাৰাক মাৰিতে যোগ্য নহয়। তেওঁলোকেও যদি আমাক মাৰে আমি কিন্তু তেওঁলোকক মাৰাৰ যোগ্য নহয়। ত্ৰৈলোক্য ৰাজ্যৰ অৰ্থেও নৱতি, তিনিওলোকৰ ৰাজ্যৰ অৰ্থেও মই তেওঁলোকক বধ কৰিব নোৱাৰোঁ। পৃথিৱীৰ পদে বধিব, পৃথিৱীত কেনেকৈ, পৃথিৱীৰ কাৰণে মই কেনেকৈ বা বধ কৰিম, তাক কি বুলিম আৰু মই তাক কি বুলি ক'ম? হে জনাৰ্দন, ধৃতৰাষ্ট্ৰৰ পুত্ৰ হ'ব বধিলে আমাৰো কি প্ৰীতি হ'ব? হে জনাৰ্দন, ধৃতৰাষ্ট্ৰৰ পুত্ৰসকলক যদি আমি বধ কৰোঁ আমাৰ কি প্ৰীতি হ'ব, কি আনন্দ হ'ব? যদ্যপি আৰা আমাক বিষদিতে চাইছে, যদিও তেওঁলোকে আমাক বিহ দিবলৈ চেষ্টা কৰিছে, অগ্নিও দিছে, অগ্নিটো দিছে, ধন সৰ্বস্ব হৈছে, ধন সকলো কাঢ়ি নিছে, ৰাজ্যভাৰকো কাঢ়ি নিয়া আছে, ৰাজ্যভাৰকো কাঢ়ি নিছে, ভাৰ্যাকো উপকাৰ কৰিছে, পত্নীকো অপকাৰ কৰিছে, অস্ত্ৰ ধৰি যুঁজিছে, অস্ত্ৰ লৈও যুদ্ধ কৰিছে। এই ছয় দোষতো আততায়ী, এই ছয় দোষ কৰিলে আততায়ী হয়। অৰ্থশাস্ত্ৰৰ মতে আততায়ীক বধিলেও দোষ নাই। অৰ্থশাস্ত্ৰৰ মতে আততায়ীক যদি বধ কৰোঁ তেতিয়াহ'লে তাত কোনো দোষ নহয়। তথাপি ধৰ্মশাস্ত্ৰৰ মতে আৰাক বধিলে আমাক দোষে পাৰিব। যদি আমি ধৰ্মশাস্ত্ৰৰ মতে এওঁলোকক বধ কৰোঁ তেতিয়াহ'লে আমাক দোষে পাব। এতেকে ধৃতৰাষ্ট্ৰৰ পুত্ৰ হ'ব আমাৰ বান্ধৱ, তেওঁ গতিকে ধৃতৰাষ্ট্ৰৰ পুত্ৰসকল আমাৰ বন্ধু, বান্ধৱ, আত্মীয়। তাৰাক বধিতে আমাৰো ভালো নাহে, তেওঁলোকক বধিতে আমাৰ একো ভাল নহয়। যাতে বন্ধু হ'ব বধক অন্যায় অধৰ্ম দেখি, য'ত বন্ধুসকলক বধ কৰোঁতে মই অন্যায় অধৰ্মহে দেখা পাইছোঁ। হে মাধৱ, হে মাধৱ, বন্ধু হ'ব বধি কেমনো ইহলি লোক সুখী হ'ব। হে মাধৱ, এই বন্ধুসকলক বধ কৰি মই কেনেকৈ ইহলোকত ইহ সংসাৰত সুখী হ'ম? যদ্যপি আৰা লোভত থাকি কুলক্ষয় দোষ, মিত্ৰ দোষ, পাপক নেদেখোঁ। যদিও ইয়াৰ লোভত থাকি কুলক্ষয়ৰ দোষ, মিত্ৰদোষৰ পাপক আমি নেদেখোঁ, তথাপি আমি সেই দোষ দেখি কেনে পাপত নিবৃত্তি নহ'ব। গতিকে আমি সেই দোষ দেখি কেনেকৈ পাপত পৰা বিৰত হৈ থাকিম? আবে সেই দোষক শুনা, এতিয়া সেই দোষবোৰ শুনা। কুলক্ষয় হ'লে কুলধৰ্ম নষ্ট হ'ব, কুলক্ষয় হ'লে কুলৰ ধৰ্ম নষ্ট হ'ব, ধৰ্ম নষ্ট হ'লে অৱশিষ্ট কুলকো অধৰ্মে ব্যাপিব, আৰু যেতিয়া ধৰ্ম নষ্ট হ'ব তেতিয়া অৱশিষ্ট যিখিনি কুলধৰ্ম থাকিব তাতো অধৰ্মই আহি লগ দিব। অধৰ্ম ব্যাপিলে কুলৰ স্ত্ৰী হ'ব দুষ্টা হ'ব, আৰু যেতিয়া অধৰ্ম আহি লগ দিব তেতিয়া কুলৰ বংশৰ স্ত্ৰীসকল দুষ্ট হ'ব, বেয়া হ'ব। স্ত্ৰী দুষ্ট হ'লে বৰ্ণ সংকৰ হ'ব, আৰু স্ত্ৰীসকল যেতিয়া বেয়া হ'ব তেতিয়াহ'লে বৰ্ণ সংকৰ হ'ব, কুল নৰক গতি হ'ব, কুলৰ নৰকৰ দৰে গতি হ'ব। তেবে পিতৃ হ'ব লুপ্ত পিণ্ড, জলাঞ্জলিবিহীন হৈয়া পৰিব, তেতিয়া পিতৃসকলৰ পিণ্ড জল অঞ্জলিবিহীন হৈ পৰিব। এই দুখে হ'ব জাতি ধৰ্ম, কুল ধৰ্ম, বৰ্ণাধৰ্ম নষ্ট হোৱা মনুষ্য হ'ব নৰকত বাসা কৰিব। এই দুখত সকলো জাতি ধৰ্ম, কুল ধৰ্ম, বৰ্ণ ধৰ্ম নাইকিয়া হৈ মানুহবিলাক নৰকত
বাস কৰিব লাগিব তাকো আমি সুচিত শুনিছি তাক আমি মানুহৰ মুখে মুখে শুনি আহিছো অহু কি কষ্ট আহ কি কষ্ট মহাপাপ কৰিতে আমি নিশ্চয় কৰিলো এই মহাপাপ কৰিবৰ কাৰণে আমি নিশ্চিত কৰিলো ৰাজ্য সুখ লোভে স্বজন বোধিতে আমি উদ্যত হ'লো ৰাজ্য সুখৰ বাবে স্বজনক বধ কৰিবলৈ আমি উদ্যত হ'লো এমনে মহাপাপ কৰি মৰিবে নিশ্চয় কৰন্ত এই মহাপাপ কৰি মৰিবৰ কাৰণে আমি নিশ্চিত কৰিলো মই অস্ত্ৰ নধৰি মৌন ৰহোঁ মই অস্ত্ৰ নধৰোঁ মই মৌন হৈ ৰলোঁ তবে দুৰ্যোজনাদি যদি অস্ত্ৰ ধৰি মোক বধে তেবে মূল মহাপ্ৰিয় হয় তেতিয়া যদি দুৰ্যোধন আদিয়ে মোক অস্ত্ৰৰি বধ কৰে তেতিয়াহ'লে মই বৰ আনন্দিত হ'ম যতো পাপ নিসিজিব তেতিয়া মোৰ পাপ নহ'ব সঞ্জয়ে কহন্ত সঞ্জয়ে ক'লে জানা ৰাজা জানা ৰজা যুদ্ধৰ সন্মুখত অৰ্জুনে এই বাক্য বুলি ধনুখৰ এৰি কম্পিত হৈলা যুদ্ধৰ সন্মুখত অৰ্জুনে এই কথা কৈ ধনুখৰ ত্যাগ কৰি কঁপি কঁপি ৰৈ থাকিল ৰথৰ ওপৰত বহিলা আৰু ৰথৰ ওপৰত বহিলে